মন কি বাত হল জনগণৰ কথা সকলোৰে কিছু ব্যক্তিগত কাহিনী কিছু সফলতাৰ অকথিত ঐতিহ্যৰ আশা নতুন ভাৰতৰ মাহৰ শেষৰটো দেওবাৰলৈ অধীৰ অপেক্ষা ব্ৰহ্মপুত্ৰৰ ঘাটৰ পৰা হিমালয়ৰ শিখৰলৈ হয় মন কি বাত প্ৰধানমন্ত্ৰীৰ সৈতে তেনেহলে শুনিব এই মাহৰ 28 জুলাই দেওবাৰে পুৱা 11 বজাত মন কি বাত আকাশবাণী আৰু দূৰদৰ্শনৰ সকলো চেনেলতে ইয়াৰ উপৰিও আকাশবাণী আৰু দূৰদৰ্শনৰ ইউটিউব চেনেল আৰু প্ৰসাৰ ভাৰতীৰ এপ নিউজ অন এয়াৰত পোনপটীয়া সম্প্ৰচাৰণ দেখিবলৈ পাব তেনেহলে মনত ৰাখিব এই মাহৰ 28 জুলাই পুৱা 11 বজাত মন কি বাত